প্ৰেমানন্দ সহযোগ কৰিছে ৰূপমন্ত্র আয়ুর্বেদিক ক্ৰীম তাকি ফেস রহে ব্রাইট অর স্কিন ভি রহে টাইট আর ক্লোজ আপ বেশি সতেজতা ভরা নতুন ক্লোজ আপ টুথপেস্ট ৰাতি পুৱাই পুৱাই গছৰ ওপৰত ই চুৰ কৰিবলৈ ঠাই বিচাৰি নাপালে হে হৰি নাৰিকল দুটা লাগে খুজিলেই হ'ল ই যে হ'ব নহয় বেয়াকে ক'বও নোৱাৰো একো ঘোৰ কলিকাল ঘোৰ কলিকাল দেই মানুহ শোৱাৰ পৰা উঠিল যাব লাগে যাব লাগে অ বোলো শুনিছে না মানুহবিলাকে যাব লাগে বৰিয়া এয়া তহঁতৰ কাৰণেহে ৰুই থৈছো ঐ আৰু কি কি লাগে লৈ যাহি চাল আজি নাৰিকল গছেই কাটি পেলাম গোসানী ঐ গোসানী গোসানী আজি বাৰীখন চাফা কৰিম চাফা কৰা এই ৰাতিপুৱাই তোমাৰ হৈছে কি বাৰীত এজোপা গছো নথওঁ চব চাফা কৰি পেলাম খাটাং এই ৰুদ্ৰক চিনি পোৱা নাই চাফা কৰিবা ৰাতিপুৱাই চোৰে চকুৰ আগৰ পৰা নাৰিকল পাৰি নিছে এয়া যদি চোৰৰ কাৰণে ৰুইছো তাতকে কাটি পেলোৱাই ভাল অদামৰ পুতেকক গছৰ ওপৰত উঠি থকা মই নিজ চকুৰে দেখিছো খাটাং আজি চাফা কৰি পেলাম আমাক লাগিলে বজাৰৰ পৰা কিনি আনিম ৰবাচোন ৰবা চোৰক তুমি গছৰ ওপৰত দেখিছা মই নিজ চকুৰে দেখিছো লাজতে ইফাল মোক কৈ দিছো মানুহ দেখিছা নিজৰ মানুহে নিজৰ ঘৰতে চুৰ কৰে তুমি সঁচাকে একো কামৰ মানুহ নহয় দেই চোৰক তুমি গছৰ ওপৰত দেখিও মনে মনে থাকিলা চিনাকি ল'ৰা ৰাতিপুৱাই পুৱাই গালি পাৰিলে সি অপমান নাপাব নেকি সেইকাৰণে তুমি গছ কাটি আজি চাফা কৰি পেলাবা তুমি যে তুমি কি নহয় তুমি মোক গালি পাৰিছা কি তোমাৰ পৰা আৰু মোৰ জীৱনত শান্তি নহব মানুহ মানে তুমি এটা গোসানী গোসানী ঐ কি কৰিবি এতিয়া তাকেইতো ৰুমটোও গ'ল ঘৰখনো গ'ল কালি ৰাতিপুৱা ষ্টেচনত থাকিলোঁ আজি ক'ত থাকিম ঐ কোনো ওচৰত আছে নেকি চিন্তা কৰচোন মই টেম্পৰাৰী কথা ভবা নাই পাৰ্মানেণ্টলি কেনেকৈ থাকিব পাৰি সেইটো কথা ভাবি আছোঁ নাই ভৱিষ্যতৰ কথা বাদ দে বৰ্তমানটো কি কৰিব পাৰে সেইটো ভাব ঐ ৰুদ্ৰ বহুত ওচৰলৈ গ'লে কেনেকুৱা হয় পাগল হৈছ হা সেইটো ওচৰ গ'লে সমস্যা বাঢ়িব বেলেগ মাথা মাৰ আনন্দ সুপ্ৰভাক ফোন এটা কৰচোন তোৰ বেণ্টোত একোৱেই নাই বে মোৰ মোবাইলটো চুৰ হোৱা নাই নেকি নহয় তাইৰ পৰা সহায় বিচাৰিলে তাই সহায় কৰিব পাৰিলেহেঁতেন তাই চাকৰি কৰা ছোৱালী যে সেইটো অৱশ্যে হয় সহায় খুজিবলৈ বেয়া লাগে নহয় মোক ধনী বুলি জানেতো সেইটোতো আমাৰ ডাঙৰ ভুল হাতত তাই ফুটা কৰি মদ খাই তিনি টেকেলি ঐ ফকৰা যোজনাটোতো শুদ্ধকৈ ক বুজিতো পাইছ ফকৰা যোজনা বাদ দে আমি যিমানো মানুহ সিমানতে থকা হ'লে এইটো অৱস্থা নহয় কথাটো কিন্তু হয় দে এইখিনি সময়ত আমাক সুপ্ৰভাহে সহায় কৰিব পাৰিব সুপ্ৰভা ওচৰলৈকে যাওঁ তাই মোক বহুত ভাল পায় তাইৰ পৰা 2000 টকা পালে আমি দুটা মজাকে চলি যাব পাৰিম এইকেইদিন ন ঐ তই সুপ্ৰভাৰ ওচৰলৈ গ'লে মই কি কৰিম তোৰ কাম এটা বিচাৰ মই আহি তোক ইয়াতে লগ পাম হ'ল ঐ আনন্দ ঐ আনন্দ বিয়া হোৱা আজি ইমান বছৰ হ'ল এই মানুহটোৰ লগত মোৰ শান্তি নহ'ল গালি পাৰি পাৰি মোৰ মুখ বিষাই গৈছে তথাপিও এই মানুহটো চিধা নহ'ল গছ কাটে মুঠতে এটা মৰা মানুহৰ লক্ষণ মোৰ আগত ৰুদ্ৰমূৰ্তি দেখুৱাব
বাহ, ৰেগুলাৰ বাতৰিটো শেষেই হোৱা নাই যেন পাইছো। দে কিমান গালি দিয় দি থাক, শুনিলেহে খং উঠিব। নুশুনোৱে বাপেকে। আরে আনন্দ, ইতনা দিন কাহামে আসিলি? সেবু বহুত কথা ও। আরে মোর তো টেনশনে হয়ে গেছে, ইতনা দিন তুমলোক কাহা গে? সেবু কথা তো পিছত গম দে। ওই খুব ভয় মুখ কিবা কানত বিচাইছিল নাকি? হ্যাঁ হ্যাঁ হ্যাঁ, বহুদিন আইছে। হ্যাঁ উসলার কি তো? হ্যাঁ হ্যাঁ বহুদিন আইছে, আহি কেনে তোর খবর করিছে। আর কাহা পে রেতে হো ববি খুঁজিছে। ওই তা এতে কোথা থেকে তুই কিবা কইছিল নাকি? নাহি তো। ঠিক আছে দে, মই বাও গৈ থাকো। অ এবাৰ আহিলে তাৰ এড্ৰেছটো লৈ ল'বিচোন তই। ঠিক আছে। আৰে আনন্দ, কি তোৰ লগত একেবাৰ ডিছকাছ কৰিব আছে, এক মিনিট ৰবি। খুৰা, ঐ খুৰা, খুৰা, ঐ খুৰা, বহিছে? ঐ খুৰা, কি ভাবি আছে? পেপাৰ পঢ়ি আছে? এইডালে মুখৰ ভিতৰতে কি ভুৰ ভুৰাই? ঐ খুৰা, কি ভাবি আছে? মোক চিনি পোৱা নাই নেকি? মই অনন্ত, অনন্ত। আৰু মোৰ মুখলৈ কি চাই আছে এনেকে? এইডালে মুখৰ ভিতৰত কি ভুৰ ভুৰাই আছে? ঐ অলপ বৰকে ক, বৰকে। বৰকে কম মানে? অ' এই পাতৰ কাণখন গ'ল নেকি বাৰু? ঐ কি পেংজালা পেংজালি কৰি আছে? ৰাতিপুৱাই কি কামত আহিছ সেইটো ক। ঐ বোলো আপোনাৰ ওচৰলৈ আহিছিলো। হা? ঐ বোলো আপোনাৰ ওচৰলৈ আহিছিলো, শুনিছেনে? ঐ কলা মানুহক চিঞৰা নিচিনাকে চিঞৰিছ কিয়? একে ভুকুৱে। অনন্ত তুমি? অ কাকুবা, এই খুৰা কাণখন গ'ল নেকি? তেতিয়াৰ পৰা চলি আছো, একো শুনাই নাপায়। তোমালোকৰ চিঞৰ বাখৰ শুনি মই ভিতৰৰ পৰা ওলাই আহিছো, কি হ'লনো? অ চাওকচোন মোকো ইমান চিঞৰি চিঞৰি ক'বলৈ কৈ আছে। অ বোলো দুইটাই মুখৰ ভিতৰত কি ভুৰ ভুৰাই আছে? অ বোলো তোমাৰ কথা কে কৈছো, এইবোৰ কি কাণেৰে নুশুনা এক্টিং কৰিছা? এতিয়াহে শুনা শুনা লাগিছে। কাণত কিয় কপা ভৰাই লৈছা? অ সেয়া দেখিছা, অথনি তোমাৰ গালি শুনিব লাগিব বুলি কাণৰ ফুটাত এই দুটা সুমুৱাই থৈছিলো, পাহৰিছিলোৱে নহয়। অ ৰ ডেকা ল'ৰা, কথাবোৰ বৰ পাহৰা হৈছো হে, বয়সো হৈছে দিয়াচোন। আচ্ছা ডেকা ল'ৰা, কচোন কেলে আহিছিলি? ঐ পাগল হৈছ তই, সেইটো কথাতে ভজিক স্কুলৰ পৰা লৈ আহিব লাগে তই। হা মুজে ইয়ে সব দেখকে রহা নহি গিয়া। রহা নহি গিয়া তা, স্কুলৰ দিন নপঠাই তই পঢ়াবি কেনেকে? আরে এই বাত তুমি তুমি কহিছো, আগৰ ঘৰমে মাষ্টাৰানী কে টিউচন দিলে মোৰ মাইকী তো পঢ়িব পাৰিব কি নাই রে? অ সেইটো কিন্তু পাৰ, ভাল ভাবিছ বিহাৰী, কিন্তু ডেকা মাষ্টৰ নাচাবি। হা নহলে কেৰেলাতকে গুটি দীঘল হব, মনত আছে না? ঠিক বাত কহিছ তই, ডেকা মাষ্টৰ আনিলে ডেকা মাষ্টৰ আৰু তোৰ ঘৈণীয়ৰ প্ৰেম হৈ যাব। হা কাহে কও? কি কাহে কও, ঘৰতে ঘৰতে খিলু কয় হয়, পঢ়াতে পঢ়াতে গুৰুখিচৰ প্ৰেম হৈ যাব। ঠিক আছে দে, ইমান চিন্তা কৰি নাথাকিবি, বুঢ়া মাষ্টৰ আছা, ওলাব, মই গৈ থাকো দে। দেই যাতে যাতে আনন্দে একটা ভাল কথা কহি গৈছে, মই তো চিন্তা করাই নাছিল। একদম বুড়া মাস্টার একটা খোঁজকে আনিব লাগিব, ঠিক বাত কহিছে। চুপ, এনেকে হাঁহিবলে বাকতেল লাগিছে। অ সেইকাৰণে আপোনাৰ কাৰণ একোপা কপা দি ঠিলা লগাবলগীয়া হৈছে গৈ। হেতে ৰিছাচোন, একো এটা কাম ভালকে কৰিব নোৱাৰো, ৰাতিপুৱাই মুখখন খুলিবলৈ পালে খালি খেচ খেচাই থাকি, কাৰ সহ্য হয়? সেইকাৰণে কাণত ঠিলা মাৰি থৈছো, নহলে কেতিয়াবাই পাগল হলোহেঁতেন। অ হয় নেকি? হয় নেকি? দিনটো মই খেচ খেচাই থাকো, মই পাগল হলো? তুমি যদি কামবোৰ ভালকে কৰিলা হয় মোৰ মুখ নুখুলে। এ হব হব, তুমি মোৰ কোনটো কাম ভাল দেখা? প্ৰতিটো কামেই খালি বেয়াহে দেখা। এ
হল আর বেয়া কামত যে গালি পড়া ভাল কামত কেতিয়াবা তারিফ করা নে হব হব কথা নপরাবা মই নহুয়া হলে তোমার কি হল হয় এনেকৈ আরামত বহুয়াই খুয়াইছো তো কি হর চিন্তা এক মিনিট কি কলা তুমি কি হর চিন্তা মানে খুড়া এ র নহয় গোখানি তুমি যে কলা মই আরামত খাইছো বলি তার মানে তুমি চাকরি করা আর মই বেকার তার মানে মো ভ্যালু নাই অ নাই আগতে মোক এটু কোয়াছুন তোমার কি ভ্যালু আছে এখন ঘর মই মালিক তুমি চাকরি করিলেও ঘর মোর মতো চলিব হেবুর তো সব ঠিকই আছে কিন্তু কামত হে জিরো ও খুড়া মই বৰ বেয়া টাইমত আহিলো মই গৈ থাকো নেকি এ ৰ তই আকৌ কিয় যাবি বহ বহ কচোন কি কামত আহিলি মানে খুড়া আমাৰ সেই ওচৰ নামঘৰ ভাগৱত পাঠ পাতিছে আৰু কমিটি আপোনাৰ নামত 500 টকা ধৰিছে কি কৰিম লিখিম নে খুড়া হয় নেকি মানে হেৰি 500 টকাটো অকণমান বেছি হল নেকি মানে এই মাহত মোৰ বৰ খৰচ হল বুজিছানে অলপ কমাই ধৰিব নোৱাৰি নে ঐ 500 নহয় 1000 লিখ 1000 লিখ কিন্তু তুমি কথাটো ঐ 1000 নহয় 2000 লিখ আরে তুমি টকাটো বঢ়াই গৈ আছা যে মোৰ এই মাহৰ দৰমহাটো তুমি জানা এই মাহত মোৰ কিমান খৰচ হৈছে হেৰি কোন অনন্ত 2000 নহয় 4000 লিখ 4000 লিখ এ ৰবা অনন্ত কত 4000 লিখিবলৈ আহিছা 4000 টকা এনেকৈ দিব পাৰি নেকি মোৰ সামৰ্থ অনুযায়ী হে দিম হা হয় নেকি অনন্ত 4000 নহয় 8000 লিখ এইখন ঘৰৰ মই মালিক মই মালিক টো থাকোতে কোনে ডোনেশন নিদিয়ে চাও লিখ তুমি পাগল হৈছা নেকি কি বকিছা পাগল মই পাগল ল 8000 নহয় 16000 টকা লিখ মোৰ মাটি বিক্ৰী কৰি হলে মই তোক পইচা দি থৈ আহিম লিখ এই আপোনালোকে জি কৰে কৰি থাকক মই যাও এই অনন্ত কলে গছ অ খুনচুন তুমি মানে আতৰুৱা হা হা হা